নমস্কাৰ বন্ধুসকল আমাৰ টেষ্টমেট ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম আজিৰ ভিডিঅ'টিত আমি আলোচনা কৰিম প্ৰিপজিশন অফ টাইম আৰু প্ৰিপজিশন অফ প্লেছৰ বিষয়ে আৰু উদাহৰণৰে সৈতে হেবোৰ বুজি যাম আমি প্ৰিপজিশনৰ এটা ভিডিঅ' আগত আপলোড কৰিছো সেইটো ভিডিঅ'টো আমি বহুখিনি প্ৰিপজিশনৰ ওপৰত আলোচনা কৰিছো আপোনালোকে যদি প্ৰিপজিশনৰ পাৰ্ট 1 ভিডিঅ'টি চোৱা নাই তেন্তে ডেসক্ৰিপচনত লিংকটো দিয়া আছে চাই ল'ব লগতে আমাৰ উৎসাহ যোগাবৰ বাবে আমাৰ চেনেলটি সাবস্ক্ৰাইব কৰি দিব আৰু আপুনি যদি আমাৰ ফেসবুক পেজখন ফলো কৰা নাই আজিয়ে কৰিব আমি তাতো বিভিন্ন প্ৰয়োজনীয় তথ্য যোগান ধৰো ফেসবুকত একেই নামেৰে আমাৰ পেজখনো উপলব্ধ বন্ধুসকল এতিয়া আমি আগবাঢ়িছো আজিৰ ভিডিঅ'ৰ বিষয়টিলৈ প্ৰথমতে আমি সাম প্ৰিপজিশন অফ টাইম আমি এফালৰ পৰা এটাকৈ চাই যাম ডিউৰিং যেতিয়া কিবা এটা কাম চলি থকা অৱস্থাত অন্য এটা কাম হোৱা বুজায় তেতিয়া ডিউৰিং প্ৰিপজিশনৰ ব্যৱহাৰ হয় যেনে আই লাভ গোইং টু হিলি প্লেচ ডিউৰিং সামাৰ ভেকেশন ইয়াত কোৱা হৈছে যে গৰমৰ বন্ধৰ সময়ত মই পাহাৰীয়া ঠাইত গৈ ভাল পাওঁ অৰ্থাৎ এই বাক্যটোত গৰমৰ বন্ধ চলি থকা সময়ত অন্য এটা কাম অৰ্থাৎ পাহাৰীয়া অঞ্চলত যোৱাৰ কথা কোৱা হৈছে গতিকে ইয়াত ডিউৰিং প্ৰিপজিশনৰ ব্যৱহাৰ হৈছে নেক্সট ফৰৰ ব্যৱহাৰৰ কথা আমি আগৰ ভিডিঅ'টো কৈ আহিছো যে পিৰিয়ড অফ টাইমৰ কথা উল্লেখ থাকিলে ফৰৰ ব্যৱহাৰ কৰা হয় যেনে she has been waiting here for 3 hours ইয়াত 3 hours এটা পিৰিয়ড অফ টাইমৰ কথা কোৱা হৈছে গতিকে ইয়াত ফৰ প্ৰিপজিশনৰ ব্যৱহাৰ হৈছে নেক্সট until কোনো এক সময়লৈ বুজাবলৈ until-ৰ ব্যৱহাৰ কৰা হয় যেনে the kids stayed awake until midnight ইয়াত মাজ নিশা লৈ বুজাবলৈ until-ৰ ব্যৱহাৰ কৰা হৈছে নেক্সট since-ৰ কথাও আমি আগৰ ভিডিঅ'টিত কৈ আহিছো যে পইণ্ট অফ টাইম থাকিলে since বহে যেনে it has been raining since morning ইয়াত morning এটা পইণ্ট অফ টাইমৰ উল্লেখ থকা বাবে ইয়াত since বহিছে নেক্সট from to এতিয়া হো কোনো এটা বাক্যত from আৰু to দুটা প্ৰিপজিশন কেতিয়া বহিব বেলেগ সময়ত কিবা এটা কাম আৰম্ভ হোৱা আৰু শেষ হোৱা বুজাবলৈ এটা বাক্যত from আৰু to প্ৰিপজিশনৰ দুটা ব্যৱহাৰ হয় এতিয়া এটা বাক্যৰ উদাহৰণ লৈ চালে আপোনালোকৰ বুজি পোৱাত সুবিধা হ'ব I shall work from Monday to Thursday ইয়াত কোৱা হৈছে যে মই মানডেৰ পৰা থাৰ্সডে লৈকে কাম কৰিম অৰ্থাৎ মোৰ কামটো মানডে আৰম্ভ হ'ব আৰু থাৰ্সডে শেষ হ'ব গতিকে ইয়াত from Monday to Thursday হৈছে নেক্সট ago কোনো এটা কাম যদি কিছু সময় আগত বা আগত হৈ যোৱা বুজায় তেন্তে কিমান সময় আগত সেইটো বুজাবলৈ agor ব্যৱহাৰ কৰা হয় যেনে she was here 2 days ago এই বাক্যটিত দুদিন আগত বুজাবলৈ agor ব্যৱহাৰ কৰা হৈছে নেক্সট বিফৰ কোনো এক নিৰ্দিষ্ট সময়ৰ আগৰ সময়ক বুজাবলৈ বিফৰ প্ৰিপজিশনৰ ব্যৱহাৰ কৰা হয় যেনে I met her just before she left ইয়াত কোৱা হৈছে যে তাই যোৱাৰ আগতে মই তাইক লগ পাইছিলো ইয়াত তাই যোৱা সময়টো হৈছে নিৰ্দিষ্ট সময় গতিকে এই নিৰ্দিষ্ট সময়ৰ আগৰ সময়ক বুজাবলৈ বিফৰ প্ৰিপজিশনৰ ব্যৱহাৰ কৰা হৈছে নেক্সট আফটাৰ কোনো এক নিৰ্দিষ্ট সময়ৰ পিছৰ সময়ক বুজাবলৈ আফটাৰৰ ব্যৱহাৰ কৰা হয় যেনে I felt fairly relaxed after taking the medicine ইয়াত মেডিসিন লোৱা সময়টো হৈছে নিৰ্দিষ্ট সময় আৰু এই সময়ৰ পিছৰ সময়ক বুজাবলৈ আফটাৰ প্ৰিপজিশনৰ ব্যৱহাৰ কৰা হৈছে নেক্সট পাষ্ট কোনো এক নিৰ্দিষ্ট ঘণ্টা পাৰ হৈ কিমান সময় গৈছে বুজাবলৈ পাষ্ট প্ৰিপজিশনৰ ব্যৱহাৰ কৰা হয় যেনে it's 10 past 1 ইয়াত 1:10 যোৱাৰ কথা কোৱা হৈছে গতিকে ইয়াত পাষ্ট ব্যৱহাৰ কৰা হৈছে নেক্সট between and এতিয়া আমি চাও কোনো এটা বাক্যত between আৰু and প্ৰিপজিশন দুটা কেতিয়া ব্যৱহাৰ কৰা হয় দুটা বেলেগ সময়ৰ মাজৰ কথা ক'বলৈ between আৰু and প্ৰিপজিশনৰ ব্যৱহাৰ কৰা হয় যেনে they lived in New York between 1998 and 2004
1998 আৰু 2004 ৰ মাজত হিহতে নিউয়ৰ্কত বাস কৰিছিল ইয়াত দুটা সময়ৰ মাজত হোৱা কোনো এটা কামৰ বিৱৰণ দিয়া হৈছে গতিকে ইয়াত between আৰু and prepositionৰ ব্যৱহাৰ কৰা হৈছে নেক্সট within কোনো এক নিৰ্দিষ্ট সময়ৰ ভিতৰত কোনো এটা কাম হ'ব বুজাবলৈ within prepositionৰ ব্যৱহাৰ কৰা হয় যেনে you should receive a reply within 7 days আৰু we will reach the cabin within the hour বন্ধুসকল এইখিনি আছিল preposition of time এইবাৰ আমি আহো preposition of place লৈ above কোনো এটা বস্তুৰ ওপৰত বা ওপৰৰ স্থানত অন্য এটা বস্তু থকা বুজাবলৈ above ব্যৱহাৰ কৰা হয় যেনে we were flying above the clouds আমি মেঘৰ ওপৰত উৰি আছিলোঁ গতিকে ইয়াত aboveৰ ব্যৱহাৰ হৈছে নেক্সট after এটাৰ পিছত আনটো থকা বুজাবলৈ after prepositionৰ ব্যৱহাৰ কৰা হয় যেনে he ran after her with the book ইয়াত he তাৰ পিছত দৌৰিছিল বুজাবলৈ afterৰ ব্যৱহাৰ কৰা হৈছে নেক্সট by কথা আমি আগৰ ভিডিঅ'ত কৈ আহিছোঁ যে ওচৰতে বা কাষতে থকা বুজাবলৈ by prepositionৰ ব্যৱহাৰ কৰা হয় যেনে the telephone is by the window ইয়াত খিৰিকীৰ কাষত টেলিফোনটো থকাৰ কথা বুজাবলৈ by ব্যৱহাৰ কৰা হৈছে আকৌ he lives by my house ইয়াতো ওচৰতে বুজাবলৈ by ব্যৱহাৰ কৰা হৈছে নেক্সট beneath কোনো ব্যক্তিৰ বা বস্তুৰ তলত বুজাবলৈ beneathৰ ব্যৱহাৰ কৰা হয় যেনে we had a picnic beneath a large tree ইয়াত তলত বুজাবলৈ beneathৰ ব্যৱহাৰ কৰা হৈছে নেক্সট beside কোনো ব্যক্তি বা বস্তুৰ কাষত বুজাবলৈ besideৰ ব্যৱহাৰ কৰা হয় যেনে I sat beside her ইয়াত কোৱা হৈছে যে মই তাইৰ কাষত বহিছিলোঁ গতিকে ইয়াত beside prepositionৰ ব্যৱহাৰ হৈছে নেক্সট between কোনো দুটা ঠাইৰ বা বস্তুৰ মাজত বুজাবলৈ between prepositionৰ ব্যৱহাৰ কৰা হয় যেনে there is a gulf between the two cities ইয়াত দুখন চহৰৰ মাজত বুজাবলৈ betweenৰ ব্যৱহাৰ কৰা হৈছে নেক্সট in front of কোনো ব্যক্তি বা বস্তুৰ সন্মুখত বুজাবলৈ in front ofৰ ব্যৱহাৰ কৰা হয় যেনে he is sitting in front of his computer ইয়াত কোৱা হৈছে যে he তাৰ কম্পিউটাৰৰ সন্মুখত বহি আছে গতিকে ইয়াত in front ofৰ ব্যৱহাৰ হৈছে নেক্সট behind কোনো ব্যক্তি বা বস্তুৰ পিছফালে বা পিছত বুজাবলৈ behindৰ ব্যৱহাৰ কৰা হয় যেনে the car behind us was flashing its lights ইয়াত আমাৰ পিছত থকা কাৰখনৰ কথা বুজাবলৈ behindৰ ব্যৱহাৰ কৰা হয় নেক্সট under কোনো এক বস্তুৰ তলৰ ভাগত থকা বস্তু বা কোনো বস্তুৰে আৱৰি থকা বস্তুৰ কথা বুজাবলৈ under prepositionৰ ব্যৱহাৰ কৰা হয় যেনে we slept under the open sky ইয়াত মুকলি আকাশৰ তলত বুজাবলৈ under prepositionৰ ব্যৱহাৰ কৰা হৈছে আকৌ the cat was sleeping under the blanket ইয়াত ব্ল্যাঙ্কেটৰ তলত অৰ্থাৎ ব্ল্যাঙ্কেটেৰে আৱৰি ৰখা বুজাবলৈ under prepositionৰ ব্যৱহাৰ কৰা হৈছে নেক্সট below কোনো বস্তুৰ তলত বা তলৰ স্থানত অন্য এটা বস্তু থকা বুজাবলৈ below prepositionৰ ব্যৱহাৰ কৰা হয় যেনে these fish are far below the surface of the water আকৌ she works below the assistant manager বন্ধুসকল beneath under below এইকেইটাৰ অৰ্থ প্ৰায় একেটাই কিন্তু প্ৰিপজিশনৰ ক্ষেত্ৰত ইয়াক বেলেগ বেলেগকৈ ব্যৱহাৰ কৰা হয় আশা কৰোঁ ওপৰৰ উদাহৰণসমূহ চাই আপোনালোকে ধৰিব পাৰিছে নেক্সট over কোনো বস্তুৰ ওপৰত থকা বা কোনো এটা বস্তুক আৱৰি থকা বুজাবলৈ আৰু আলগত থকা বুজাবলৈ over prepositionৰ ব্যৱহাৰ কৰা হয় যেনে she held the umbrella over both of us 2 the fan is moving over our head বন্ধুসকল আজিৰ ভিডিঅ'টিত আমি preposition of time আৰু preposition of place ৰ ওপৰত আলোচনা কৰিলোঁ আশা কৰিছোঁ এই ভিডিঅ'টিত বুজোৱা গোটেইকেইটা প্ৰিপজিশনেই আপোনালোকে সুন্দৰকৈ বুজি পাইছে
পৰৱৰ্তী সময়ত প্ৰিপজিশন বিষয়টিৰ ওপৰত আৰু ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াব আমি চেষ্টা কৰিম যদি ভিডিঅ'টো চাই আপুনি উপকৃত হোৱা বুলি অনুভৱ কৰিছে তেন্তে ভিডিঅ'টি লাইক কৰি দিব আৰু আপোনাৰ বন্ধুসকলৰ সৈতে শ্বেয়াৰ কৰি দিব আমাৰ উৎসাহ যোগাবলৈ আমাৰ চেনেলটি সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদি কিবা প্ৰিপজিশন টপিকটোৰ ওপৰত আপোনালোকৰ ডাউট থাকি গ'ল তেন্তে আমাক